নমস্কাৰ, ক্লাছ টেনৰ এডভান্স মেথমেটিক্সৰ যিটো মই পাৰ্ম চেপ্টাৰ পঢ়াই আছিলো, পাৰ্মুটেশ্যন কম্বিনেশ্যনৰ, তাৰ এটা কুৱেশ্যনৰ ডাউট আছিল, এজন ষ্টুডেণ্টে আজি দিলে। চ' সেই কুৱেশ্যনটো এটা চল্ভ কৰিব আহিছো। এক্সাৰচাইজ 6.4, তো কুৱেশ্যনটো হ'ল যে টুৱাইচ এন চি থ্ৰী ইজ টু এন চি থ্ৰী ইকুৱেল 12:1, এনৰ ভেলু লাগে। চ' ইকুৱেশ্যনটো কৰাৰ আগত কি কৰিছো আমি, ফাৰ্ষ্টতে টুৱাইচ এন চি থ্ৰী ডিভাইড বাই এন এন চি থ্ৰী ইকুৱেল টু 12:1 অলৰেডি গিভেন আছে। চ' আমি এতিয়া এফালে টুৱাইচ এন চি থ্ৰী ইকুৱেল 12 হব, 1 পূৰণ কৰিলে 1 এনচাৰটো একেটাই থাকিব। চ' 12 ইন্টু এন চি থ্ৰী এইটো ইকুৱেশ্যন 1 হিচাপে ললো। নেক্সট আমি যাম টুৱাইচ এন চি থ্ৰী। চ' টুৱাইচ এন চি থ্ৰী যিটো ফৰ্মুলা হয়, একৰ্ডিং টু ফৰ্মুলা কৰিম। চ' টুৱাইচ এন ফেক্টৰিয়েল ডিভাইড বাই 3 ফেক্টৰিয়েল ইন্টু টুৱাইচ এন মাইনাছ 3 ফেক্টৰিয়েল। গতিকে টুৱাইচ এন ফেক্টৰিয়েলটো কেনেকে যাব, টুৱাইচ এন, টুৱাইচ এন মাইনাছ 1, টুৱাইচ এন মাইনাছ 2, টুৱাইচ এন মাইনাছ 3 ফেক্টৰিয়েল, এণ্ড দেন 3 ফেক্টৰিয়েল, 3 ইন্টু 2 ইন্টু 1, টুৱাইচ এন মাইনাছ 3, টুৱাইচ এন মাইনাছ 3 ফেক্টৰিয়েল থাকিব, দেন টুৱাইচ এন মাইনাছ 3, টুৱাইচ এন মাইনাছ 3 কেনচেল। চ' সেইটো এনচাৰটো পাম আমি টুৱাইচ এন ইন্টু টুৱাইচ এন মাইনাছ 1 ইন্টু টুৱাইচ এন মাইনাছ 2 ডিভাইড বাই 6, এইটো আমাৰ এটা আমি ভেলু পালো টুৱাইচ এন চি থ্ৰীৰ। নেক্সট কৰিলো এন চি থ্ৰী, তাৰ কি পালো, এন ফেক্টৰিয়েল ডিভাইড বাই 3 ফেক্টৰিয়েল ইন্টু এন মাইনাছ 3 ফেক্টৰিয়েল, দেন এন ফেক্টৰিয়েল কিমান আহিলে, এন ইন্টু এন মাইনাছ 1 ইন্টু এন মাইনাছ 2 ইন্টু এন মাইনাছ 3 লৈ যাব। আমি নেক্সট যাব, নেক্সটটো লিখিবৰ প্ৰয়োজন নাই ইয়াত, দেন 3 ফেক্টৰিয়েল থাকি গ'ল, এন মাইনাছ 3 ফেক্টৰিয়েল আছে, এন মাইনাছ 3 ফেক্টৰিয়েল, এন মাইনাছ 3 ফেক্টৰিয়েল কেনচেল। দেন ওপৰত কি পালো, এন ইন্টু এন মাইনাছ 1 ইন্টু এন মাইনাছ 2 এন 6, 3 ফেক্টৰিয়েলৰ ভেলুটো হ'ল 6। আমি দুটাৰ ভেলু লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইডৰ ভেলুকেইটা পালো। দেন আমি কৰিম, আমি সেইকেইটা একৰ্ডিং টু 1 যিটো ইকুৱেশ্যন আছিলে সেইটোত যাম, টুৱাইচ এন, টুৱাইচ এন, টুৱাইচ এন মাইনাছ 1, টুৱাইচ এন মাইনাছ 2 ডিভাইড বাই 6 ইকুৱেল 12, এন ইন্টু এন মাইনাছ 1, এন মাইনাছ 2 ডিভাইড বাই 6, 6 কেনচেল হ'ব, এই কুৱেশ্যনটো এইফালে গুচি আহিব, ইকুৱেল 12 থাকিব, ওপৰত 6 হ'ব, 6 কেনচেল, তলত আহিব এন ইন্টু এন মাইনাছ 1, এন মাইনাছ 2, এইফালে 12 এক্সট্ৰা থাকি গ'ল। দেন নেক্সট চিম্পল হয় বস্তুটো, টুৱাইচ এন, টুৱাইচ এন মাইনাছ 1, টুৱাইচ এন মাইনাছ 2, তলত আহি গ'ল এন ইন্টু এন মাইনাছ 1, এন মাইনাছ 2, এন এন কেনচেল, 12 থাকিলে এন মাইনাছ 1, টুৱাইচ এন মাইনাছ 1ৰ পৰা 2 কমন আহিলে, এন মাইনাছ 1 আহিলে, এন মাইনাছ 1, এন মাইনাছ 1 কেনচেল, দেন 2 ইন্টু 2 4, টুৱাইচ এন মাইনাছ 1 ডিভাইডেড বাই এন মাইনাছ 2 ইকুৱেল 12, দেন মাল্টিপ্লিকেশ্যন কৰি দিলো আমি, চ' 4 8n মাইনাছ 4 ইকুৱেল টু 12n মাইনাছ 24, দেন 4n ইজ ইকুৱেল 20, এনৰ ভেলুটো আমি পালো 5, গতিকে এনচাৰটো হ'ব এইটো। আজিলৈ ইমানখিনি, থেংক ইউ।